एवरीवान अस्सलाम वालेकुम की खबर अपना लोकर आहा करू अपना लोक सकलो भाले खले आसे मोर खबर इमान भाल नहय बारु अलपमान माने दातर बिख होय आसे ट्रीटमेन्ट चली आसे मोर एतिया प्रथमते देखिसे फुलकबी लय लैछु फुलकबी तो माने एटा फुलकबी लैछु आरो फुलकबी खिनि मय बइल करबो कारणे अलपमान निमख दि उठाय दिसु तार पिसते या हसबेंडे অফিসৰ পৰা আহোঁতে কিছুমান চব্জি আনিছিলে দেখিছে ফুলকবি ইফালে এইবিলাক শাক আৰু জিলমিল শাক এইটোক আমি ভেটি শাকুটা বুলি কওঁ আপোনালোকে কিনো কয় তাকে জনাবচোন কমেণ্ট এটা কৰি অলপ যে টেঙেচি টেঙেচি টাইপৰ লাগে খাবলৈ খুব ধুনীয়া হয় আৰু লগতে এটা পানীলাও আনিছিলে আৰু এয়া সৰু আলুটো যে সেইটোও আনিছিলে ভাজি খাই ভাল লাগে আৰু লগত আনিছিলে পকা অমিতা তিনিটা আৰু এইটো পলিথিনত আনিছে মাছ কাটলা ফিছ আৰু মাছৰ ৰেচিপি দিয়া হোৱা নাই মাছৰ ৰেচিপি কাটলা ফিছৰ কালিয়াও দিয়া আছে আগতে এতিয়া আহি গ'লোঁ আমি ৰেচিপিটো মাজলৈ এয়া চাওক ৰেচিপিটো মানে ফুলকবিখিনি উতলি আছে এতিয়া মই ধুনীয়াকৈ পানীখিনি এখন চাকনিৰ সহায়ত মানে ধুনীয়াকৈ চাকি ল'ম পানীখিনি একেবাৰে ধুনীয়াকৈ চাকি ল'ব লাগিব এতিয়া এটা বইল লৈ লৈছোঁ বইলত থকা ঠাণ্ডা পানীখিনি মই পেলাই দিছোঁ আৰু এতিয়া এইখিনি এখন চালনী পাতি তাতে এখন এনেকৈ চাকনি পাতি চাকি দিম পানীখিনি ভালকৈ টোপ খাবলৈ দিম আৰু মই ভইচ অভাৰ কৰি থকা সময়ত মানে মোৰ দাঁতৰ বিষ হৈ আছিলে অলপ মানে অসুবিধা পাই আছোঁ সেইকাৰণে আৱাজটো মানে অকণমান বেয়া বেয়া লাগিছে চাগে আপোনালোকৰ তাৰপিছত এটা মই বেচনৰ এনেকৈ ঘোল ৰেডি কৰি লৈছোঁ বেচনত একো মই এক্সট্ৰা মছলা এড কৰা নাই ইয়াতে ডেইলি মছলা নিমখ হালধি জলকীয়া গুড়ি জিৰা পাউডাৰ অকণমান জালুকৰ গুড়ি ধনিয়া পাউডাৰ এনেকৈ দি দিছোঁ আৰু ঠাণ্ডা পানী দিয়ে মই এটা ঘোল ৰেডি কৰি লৈছোঁ আৰু দেখিছে কেনেকুৱা থিকনেছ ৰাখিছোঁ মই একেবাৰে লিকুইডকৈ পেলোৱা নাই যিহেতু আমাৰ ফুলকবিখিনিৰ পানী আছে ন আমি বইল কৰি লৈছোঁ সেই গতিকে বেছি লিকুইড কৰিলে আৰু বেছি ঢিলা হৈ যাব ফুলকবিখিনিৰ গাত বেচনখিনি নালাগিবই আৰু কৰকৰীয়া নহ'ব মানে ক্ৰিস্পি নহ'ব অলপকৈ ৰাখিব আপোনালোকে আৰু ছাইডত এখন মই কেৰাহী পাতি লৈছোঁ আৰু ইয়াতে অকণমান মই সৰিয়হৰ তেল দি ল'ম বেছি তেল নালাগে বাৰু অলপমানে সৰিয়হৰ তেল দি লৈছোঁ আৰু আপোনালোকে যদি ৰিফাইন অইল ইউজ কৰি ভাল পায় তেনেহ'লে ৰিফাইন অইলত ইউজ কৰিব পাৰিব আৰু ৰিফাইন অইলটো বাৰু মই বেছি ইউজ নকৰোঁ বেছিভাগ মই সৰিয়হৰ তেলতে ব্যৱহাৰ কৰোঁ খানা বনোৱাটো মানে তাৰপিছত এতিয়া চামুচ দিটো মিক্স নহ'ব এখন হাতে যিহেতু কেমেৰা ধৰি আছোঁ সেই গতিকে হাতখনেই ধুনীয়াকৈ মিক্স কৰি ল'ম এতিয়া হাতেৰে মিক্স কৰিলেহে ধুনীয়াকৈ মিক্স হ'ব সেই গতিকে হাতখনতকৈ আৰু ডাঙৰ বস্তু কি আছে কওকচোন তাৰপিছত এতিয়া মিক্স কৰা হৈ যোৱাৰ পিছত হাতখন ধুই ল'লোঁ ভালদৰে এতিয়া ফুলকবিখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ব আৰু এতিয়া ঠাণ্ডা দিনত যিহেতু বহুত ধুনীয়া ধুনীয়া শাক পাচলি পোৱা যায় নতুন নতুন ভেৰাইটিজ ৰেচিপি আপোনালোকে বনাই খাব পাৰিব আৰু ফুলকবি যদি এনেকৈ কোনোবাই এতিয়ালৈকে বনাই খোৱা নাই তেনেহ'লে আপোনালোকে এনেকৈ এবাৰ বনাই খাব ট্ৰাই কৰিব বহুত টেষ্টি হয় খাবলৈ খুব ভাল লাগে আৰু যিহেতু ফুলকবিয়ে হওক বা বন্ধাকবিয়ে হওক বা আজিকালি যিবোৰ বজাৰত আমি শাক পাচলি পাওঁ বইল কৰি খোৱাটোৱে বহুত ভাল বুলি ভাবোঁ মই ভাবোঁ দেই আপোনালোকে কিভাবে নাজানো কিন্তু কিয় কৈছোঁ যিহেতু আজিকালি বজাৰত চব সাৰ দিয়া শাক পাচলিয়ে পোৱা যায় সেই গতিকে ভাবোঁ আৰু আপোনালোকৰ মানে কি চিন্তাধাৰা ভাবধাৰা জনাব মোক তলত কমেণ্ট কৰি মানে বইল কৰি নিমখটো দি পেলাই পানীখিনি পেলাই দি তেনেকৈ খোৱাটোৱে ভাল
আৰু ফুলকবি ফ্ৰাইটো মানে খাবলৈ আমাৰ ঘৰত সকলোৱে ভালেই পায়, সেইকাৰণে মই ৰাতিৰ সাঁজত তেনেকৈ বনালোঁ। আৰু প্ৰথমবাৰ মানে প্ৰথমতে যিখিনি দিছিলোঁ সেইখিনি ফ্ৰাই হৈ গ'ল, এতিয়া নেক্সট যিকেইটা আছে সেইকেইটাও এনেকৈ ফ্ৰাই কৰি লৈছোঁ। আৰু কালাৰটো দেখিছেনে, খুব ধুনীয়া এটা কালাৰ আহিছে ফ্ৰাই কৰাৰ পিছত। এনেকৈ ইলুটি সিলুটি কৰি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ব, আৰু ফ্ৰাই কৰোঁতে বেছি সময় নালাগে যিহেতু আমাৰ ফুলকবিখিনি অলৰেডি বইল হৈয়ে আছে। আৰু ইয়াতে আপোনালোকে বেচনৰ লগত অকণমান পিঠাগুড়িও দি দিব পাৰে, তেতিয়া আৰু বেছি ক্ৰিস্পি হ'ব, খাবলৈ আৰু বেছি ধুনীয়া হ'ব। এইটো পকৰি মানে ফুলকবি পকৰা বুলিও ক'ব পাৰি, আপোনালোকে মানে ইভিনিং চাহৰ লগতো খাব পাৰে। এয়া চাওক কিমান ধুনীয়া এটা কালাৰ আহিছে ফুলকবি ফ্ৰাই। তাৰপিছত আৰু মই ৰাতি একো ভিডিঅ' বনোৱা নহ'লেই, যিহেতু এইকেইদিন মোৰ কণ্টিনিউ এনেকৈ দাঁতৰ বিষতে মানে অশান্তি হৈ আছিলে, ভালদৰে ভিডিঅ' চিডিঅ' কৰিব পৰা নাই। তাৰপিছত এয়া হাজবেণ্ডে বজাৰ আনিছিলে, চাহপাত চেনি দালি এনেকৈ কিবা কিবি আনিছিলে। এয়া বেচনৰ চিলা বনাইছিলোঁ মানে ভেজিটেবল দি, আৰু লগত সেইটো আলু মটৰ কচুৰি বনাইছিলোঁ ব্ৰেকফাষ্টত, সেইবোৰ ঢাকা হৈ আছে এনেকৈ। আৰু এইফালে ছাইডত এয়া মই পপায়া চপ মানে পপায়া চাবোন বনাইছিলোঁ, অমিতা চাবোন, সেয়া তাৰে 4 পিচ আছেগৈ আৰু, কেইবা পিচো বনাইছিলোঁ, আপোনালোকে আগৰ ভিডিঅ'টোত দেখিছিলেই। আৰু এয়া পান ধুই পেলাই মই এনেকৈ পানীটো মানে শুকাবৰ কাৰণে এখন কিটচেন টাৱেলত এনেকৈ ৰাখি দিওঁ, তাৰপিছত সেই নীলা বক্সটোত ভৰাই থৈ দিম। এতিয়া এই চাৰ্ফ টাৰ্ফ যি যি বজাৰ আনিছিলে এইবোৰ সামৰি ল'ম। ইফালে বজাৰৰ পৰা চানডে বজাৰ কৰা মই সামৰিবই পোৱা নাই, যিহেতু গাটো ইমান ভাল নাছিলে। আলু পিঁয়াজ সেইবোৰো চিজিল কৰিবলৈ আছে। তাৰপিছত ফাইনেলি অলপ অলপকৈ কামত লাগি গ'লোঁ। কিটচেনতো বহুত কাঁহী বাতি আছিলে মাজিবৰ কাৰণে, সেইবোৰো এনেকৈ লাহে ধীৰে অলপ অলপকৈ চিজিল কৰিছোঁ। আৰু ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। যিসকল নিউ ভিউৱাৰ্ছ প্ৰথমবাৰৰ বাবে মোৰ চেনেলত আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ তেতিয়া আগতীয়াকৈ পাই থাকিব। আৰু ভিডিঅ'টোত প্লিজ লাইক কৰি দিব, আৰু ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত প্লিজ বেছি বেছিকৈ শ্বেয়াৰ কৰিব। আৰু ইফালে ফুটমেট ভিজাই থৈছোঁ, কাপোৰ ভিজাই থৈছোঁ ধুবলৈ, ইফালে লৈছোঁ কাঁহী বাচন মাজিবলৈ। এইটো হৈছে নেক্সট ডে ভিডিঅ', ৰাতি ইভিনিং টাইমৰ ভিডিঅ' হয়, মানে ৰাতি যেতিয়া মই ভাত বনাই আছোঁ, লগতে এনেকৈ বাচন বৰ্তন যিমান ওলায় সেইবোৰ চব একেঠাই মই চাফা কৰি যাওঁ, একেবাৰে মাজিবলৈ থৈ নিদিওঁ। যি দুই এটাকৈ ওলাই থাকে মই সেইখিনি এনেকৈ মাজি গৈ থাকোঁ। তেতিয়া আমি ভাত খোৱাৰ পিছত আৰু যিকেইটা থাকিব সেইকেইটা মাজি, এতিয়া কিটচেন একেবাৰে ক্লিন হৈ থাকিব। আৰু এই চচপেনটো দেখিছেনে, বহুত পুৰণা চচপেন হয়, এইটো চচপেনৰ এটা কাহিনী আছে। এতিয়া চালনীখনত মানে যি লেতেৰা ৰখি যায় সেইখিনিও পেলাই দিম, ধুনীয়াকৈ চাফা কৰি দিলোঁ বেচিনটো। তাৰপিছত এয়া মানে ৰাতি খানা দেখুৱাই দিছোঁ কি কি আছে। দিনৰ অলপমান ভাত আছিলে কুকাৰত, অকণমান ভাত উঠাই দিছোঁ। এয়া হৈছে মাছ, এইফালে আছে ফুলকবি ভাজি, ফুলকবি মটৰ আলু এনেকৈ। তাৰপিছত এইফালেও এনেকৈ কিবা কিবি দিনৰ আছিলে। এয়া হৈছে চিকেন, তাৰপিছত ৰাতি কাৰণে মানে খানাটো হৈ গ'ল। এতিয়া আলুখিনি কাটি থৈছোঁ ৰাতিপুৱাৰ কাৰণে, যিহেতু ৰাতিপুৱা দৌৰা দৌৰি হয় ব্ৰেকফাষ্টৰ টাইমত, কাৰেণহঁতৰ টিফিন, হামজাৰ টিফিন, সেইকাৰণে এই সৰু আলুটো কাটি ধুনীয়াকৈ ধুই মই পানীত এনেকৈ ভিজাই ৰাখিছোঁ। অলৰেডি মই ভালকৈ ধুইয়ে থৈছোঁ, তথাপিও যিখিনি আৰু ডাষ্ট আছে পানীত ওলাই যাব, সেইকাৰণে ভিজাই থৈছোঁ। আৰু বিলাহী আনিছিলে সৰহকৈ কেইটামান, সেইখিনিও মই ধুনীয়াকৈ এনেকৈ ধুই পেলাই এটা বলত থৈ দিছোঁ।
তাৰ পিছত এয়া ফুলকবি, জিলমিল শাক, লাও এইখিনিও ধুনীয়াকৈ আকৌ সামৰি লওঁ। তাৰপিছত আৰু এইটো হৈছে তাৰ নেক্সট ডে ভিডিঅ'। তাৰমানে এয়া চানপাপৰি আৰু কিবা কিবি এনেকৈ মিঠাই আনিছিলে হাজবেণ্ডে। আৰু চানপাপৰি খাই কোনে কোনে ভাল পায় বাৰু? মোৰ কিন্তু বহুত ফেভৰেট হয় চানপাপৰি, মই বহুত ভাল পাওঁ খাই। আৰু বক্সটো যে ইমান ধুনীয়া পেকিঙত আহিছে নহয়, মই এক হাতে ভিডিঅ' কৰিছোঁ, এক হাতে মানে খুলিবলৈ দিগদাৰ হৈ গৈছিলে। সেয়া চাওক, মানে বক্সটো ইমানেই মৰম লগা আছিলে। আৰু চানপাপৰি টু পিচকেইটা চাওকচোন, মিঠা দেখি দেখি আৰু তাৰপিছত যদি খাব নোৱাৰোঁ কেনেকৈ হ'ব ন, খাবতো লাগিবই। আৰু চানপাপৰি মোৰ যিহেতু ফেভৰেট হয়, এক পিচ উঠাই ল'লোৱে, এতিয়া খামেই আৰু। এয়া দেখিছে, চানপাপৰি দেখিলে আৰু মই ৰখিব নোৱাৰোঁ, খাবই লাগিব। যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ৰাখিছোঁ, আকৌ এদিন লগ পাম পুনৰ এটি নতুন ভিডিঅ' লৈ। বাই বাই।